Hi everyone, মোৰ ভইচটো আৰু স্ক্ৰীনখন ধুনীয়াকৈ দেখিছেনে বাৰু? মোৰ ভইচটো আৰু স্ক্ৰীনখন ধুনীয়াকৈ দেখিছে? মোৰ ভইচটো ধুনীয়াকৈ শুনি আছে? অ'কে, ক্লিয়াৰ আছে? অ'কে, চ' আমি ডিছকাছ কৰি আছোঁ যিখন আছাম ইয়েৰবুক, অসমৰ যিখন অসম ইয়েৰবুক বুলি কোৱা হয় সেইখন আমি ডিছকাছ কৰি আছোঁ। একচুৱেলি এখন 2022 হওক, এইখন বুকখন মই পিকচাৰটোহে 2022 আছে ইয়াত। ত' এইটো আমি ডিছকাছ কৰি আছোঁ। আমি ৰিভিজনৰ কোনোবাই যদি ননকৈ পঢ়িছে তেতিয়াহ'লে ভিডিঅ'কেইটা চালে ইনাফ। আপোনালোকৰ বুকখন আপোনালোকে লগত লৈ ল'ব পাৰে। বুকখনত যেনেকৈ আছে লাইন বাই লাইন আমি তেনেকৈ ডিছকাছ কৰিছোঁ। আৰু ইয়াৰ যিটো PDF আপোনালোকে সেইটো টেলিগ্ৰামত পাব। এইটো আমাৰ ক্লাছ 3 হয়। আমি ডেইলি 9টা বজাত লগ পাওঁ। আপোনালোকে ডেইলি 9টা বজাত এই ক্লাছটো এটেণ্ড কৰিব পাৰে। আৰু পাৰিলে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পাৰে আৰু ভিডিঅ'টো লাইক কৰি দিব পাৰে। তাৰপিছত এইটো কথা আমি একেবাৰে লাষ্টত ডিছকাছ কৰিম, বাট এইটো হৈছে আমাৰ টেলিগ্ৰাম চেনেলটো দা এডুকা বুলি আছে। এইটো আপোনালোকে জাষ্ট ছাবস্ক্ৰাইব কৰি থ'ব, মানে জইন কৰি ল'ব, যিটো আমাৰ টেলিগ্ৰাম চেনেলটো আছে। আমি এতিয়া ইয়াত আহিছোঁ। হেল্ল'। হাই। ইয়াত আমি আহিছোঁ এতিয়া আমি বায়'ডাইভাৰ্চিটি আমি আজি ডিছকাছ কৰিম, প্লাছ আমি আছাম হিষ্ট্ৰী আৰু কিছুমান আমি ডিছকাছ কৰিম। ফাৰ্ষ্টৰ যিটো ইন্ট্ৰডাকশ্যন আছে আমি সেইবিলাক ডিছকাছ কৰিম। ইয়াত আছে আছাম ইজ এ পাৰ্ট অফ, প্ৰথমে আমি বায়'ডাইভাৰ্চিটি আমি ডিছকাছ কৰি লওঁ। Assam is a part of transitional zone between the Indo regions. The state forms an important component of the Indo-Burma biodiversity hotspot. Favorable climate আছে ইয়াত, topographic আৰু edaphic factors support luxuriant growth of diverse plant communities and create varied habitats for both plants and animals. এতিয়া কথাটো হ'ল কি, আমি দেখিছোঁ আমাৰ যিখন অসম, সেই অসমখনত বিভিন্ন ধৰণৰ গছ গছনি আছে, বিভিন্ন ধৰণৰ তাত কমিউনিটিয়ে বাস কৰে। লগতে আমাৰ যি গছ গছনিৰ লগতে আমাৰ যি জীৱ জন্তু আছে, তাতো বিভিন্ন ধৰণৰ জীৱ জন্তু আমি পাওঁ। সেইকাৰণে আমাৰ কি আছে, নেশ্যনেল পাৰ্ক আছে, ৱাইল্ড লাইফ চেঞ্চুৰী আছে। এতিয়া কি আছে আমি সেইখিনি কথা ডিছকাছ কৰিম। ইয়াত এটা চমু ইন্ট্ৰডাকশ্যন দিয়া হৈছে নেশ্যনেল পাৰ্ক আৰু ৱাইল্ড লাইফ চেঞ্চুৰীৰ ওপৰত। পাছত এটা নেশ্যনেল পাৰ্কৰ কাৰণে এটা এক্সট্ৰা চেপ্টাৰ আছে, আমি সেইটো ডিছকাছ কৰিম। ইয়াত কৈছে যে যি আমাৰ নেশ্যনেল পাৰ্ক আছে, যি আমাৰ ৱাইল্ড লাইফ চেঞ্চুৰী আছে, সেইটোৱে সেই গোটেইখিনি মিলাই পেলাই আমাৰ 3925 স্কুৱেৰ কিলোমিটাৰ যিটো এৰিয়া, সেই এৰিয়াটো আমাৰ কি কৰে, কভাৰ কৰে। আৰু ইয়াত কৈছে 5% অফ দ্য টোটেল জিঅ'গ্ৰাফিকেল এৰিয়া। তো আমাৰ যিমান জিঅ'গ্ৰাফিকেল এৰিয়া আছে, তাৰমানে হৈ গ'ল পাহাৰ, হৈ গ'ল নদ নদী, হৈ গ'ল, সেই গোটেইখিনি জিঅ'গ্ৰাফিকেল এৰিয়া বুলি কোৱা হয়। সেই গোটেইখিনি এৰিয়া ভিতৰত 3925 স্কুৱেৰ কিলোমিটাৰ আছে, আৰু ইন পাৰ্চেণ্টেজ আমাৰ 5% ৱাইল্ড লাইফ চেঞ্চুৰী আৰু নেশ্যনেল পাৰ্কে কি কৰে, কভাৰ কৰে। তাৰপিছত ইট ইনক্লুডছ আমাৰ কেইখন আছে, 7খন নেশ্যনেল পাৰ্ক আছে। আগতে 5খন আছিলে, তাৰপিছত 2খন এক্সট্ৰা আহিলে, তাৰপিছত মানে টোটেল এতিয়া কেইখন আছে, 7খন নেশ্যনেল পাৰ্ক আছে। আৰু আছে আমাৰ 18খন ৱাইল্ড লাইফ চেঞ্চুৰী আছে, আৰু 3খন টাইগাৰ ৰিজাৰ্ভ আছে। এতিয়া এইটো হৈছে ডাটাটো বুকখনৰ মতে ডাটা। 3খন টাইগাৰ ৰিজাৰ্ভ আছে আৰু 5খন এলিফেণ্ট ৰিজাৰ্ভ আছে। 2খন বায়'স্ফিয়াৰ ৰিজাৰ্ভ আছে আৰু 2খন ৱৰ্ল্ড হেৰিটেজ চাইট আছে। সেইটো বহুত ইম্পৰ্টেণ্ট হয়। এই যি দুখন ৱৰ্ল্ড হেৰিটেজ চাইট, সেই দুখন হৈছে আমাৰ অবভিয়াছলি নেশ্যনেল পাৰ্ক দুখন, মানে কাজিৰঙা আৰু মানস। সেইটো কথা আমি পাছত আমি ভালকৈ ডিছকাছ কৰিম। এইখিনি অসমীয়াত লিখা আছে চব। অসমৰ যিটো আমাৰ জলবায়ুৰ কথা হৈ গ'ল, বা আমাৰ কি বিভিন্ন উদ্ভিদ আছে, হয়নে? তাৰপিছত আমাৰ বন্যপ্ৰাণীৰ কথা হ'লো। মেইনলি আমি ইয়াত মনত ৰাখিবলৈ কথাটো হৈছে যিটো আমাৰ এৰিয়াটো, আৰু আমাৰ কেইখন আছে আমাৰ যিটো আমাৰ ৰাষ্ট্ৰীয় উদ্যান আৰু আমাৰ অভয়াৰণ্য কেইখন আছে, সেইকেইখন আমি মনত ৰখাটো খুবেই প্ৰয়োজনীয়। আৰু মেইনলি দুটা যি আমাৰ বিশ্ব মানে যিটো আমাৰ ৱৰ্ল্ড হেৰিটেজ চাইট, মানে ঐতিহাসিকভাৱে যিটো ক্ষেত্ৰ, সেইখিনি আমাৰ ইম্পৰ্টেণ্ট। আমি যদি ইয়াত চাওঁ, অসম হৈছে আমাৰ 3rd most নেশ্যনেল পাৰ্ক আছে। অসমৰ ওচৰত কিমান আছে, 3rd most, তাৰমানে আমি 3 নম্বৰত আছোঁ। চ' একেবাৰে 12খন আছে ক'ত, 12খন নেশ্যনেল পাৰ্ক আছে মধ্যপ্ৰদেশত, আৰু 9খন আছে আন্দামান এণ্ড নিকোবৰ। তাৰমানে মধ্যপ্ৰদেশ 1 নম্বৰত হৈ গ'ল, আন্দামান এণ্ড নিকোবৰত 2 নম্বৰ হৈ গ'ল, আৰু আমাৰ যি নেশ্যনেল আমাৰ অসম আছে 3 নম্বৰ আছে। They are the primary tools for in situ biodiversity conservation in Assam. The world famous Kaziranga National Park is home to the big 5 mammals. এতিয়া যি আমাৰ কাজিৰঙা নেশ্যনেল পাৰ্ক আছে, কাজিৰঙা নেশ্যনেল পাৰ্ক মেইনলি ফেমাছ হৈছে গ্ৰেট ইণ্ডিয়ান ওৱান হৰ্ণ ৰাইনচৰাছ, যিটো এশিঙীয়া গঁড়ৰ কাৰণে ফেমাছ হয়। তাত এছিয়াটিক এলিফেণ্টছ আছে, বা ৱাইল্ড যি ৱাটাৰ বাফেলো আছে, সোৱাম ডিয়েৰ আছে তাত, হয়নে? আৰু কি আছে, ৰয়েল বেংগল টাইগাৰ আছে। এপাৰ্ট ফ্ৰম মেনি ইম্পৰ্টেণ্ট স্পেচিছ ছাচ এজ হক ডিয়েৰ আছে তাত, আৰু চাম্বাৰ আছে, বাৰু কি আছে, আমাৰ লিঅ'পাৰ্ড আছে, ৰেপটাইলছ আছে, এম্ফিবিয়ানছ আছে। এইবিলাক হৈছে আমাৰ যিবিলাক
ওয়াইল্ড লাইফ আমি পাওঁ ক'ত পাওঁ আমি কাজিৰঙা নেশ্যনেল পাৰ্কত পাওঁ কিন্তু মেইনলি কাজিৰঙা নেশ্যনেল পাৰ্ক কিহৰ কাৰণে ফেমাছ হৈছে কাজিৰঙা নেশ্যনেল পাৰ্ক মেইনলি ফেমাছ হয় যে মানে এশিঙীয়া গড়ৰ কাৰণে কাজিৰঙা নেশ্যনেল পাৰ্ক ফেমাছ এইটোকে অসমীয়া লিখা আছে যে আমাৰ মধ্যপ্ৰদেশত 12খন আছে তাৰপিছত যি আন্দামান নিকোবৰ আইলেণ্ড আছে তাত আছে আমাৰ 9খন তাৰপিছত আমাৰ অসমৰ আমাৰ কলোৱে 7খন আছে যাৰ কাৰণে অসম 3 নম্বৰত আছে তাৰপিছত আমাৰ মেইনলি যিখন আমাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান সেইখন ফেমাছ হৈছে এশিঙীয়া গড়ৰ কাৰণে ঠিক আছে ইয়াত আছে এটা কাজিৰঙা নেশ্যনেল পাৰ্ক হেজ দ্য ৱৰ্ল্ডছ হাইয়েষ্ট পপুলেশ্যন অফ দ্য ক্ৰিটিকেলি এণ্ডেঞ্জাৰ্ড ইণ্ডিয়ান ওৱান হৰ্ন ৰাইন'চৰাছ এণ্ড এছিয়াটিক ৱাইল্ড ৱাটাৰ বাফেলো সেইটো আমি অলৰেডি পাইছোঁ কি আছে সেইটো ইয়াত কোৱা হৈছে ইয়াত মেইনলি আছে যে ৱৰ্ল্ডৰ যিটো হাইয়েষ্ট ডেঞ্চিটি ৰয়েল বেংগল টাইগাৰ হাইয়েষ্ট ডেঞ্চিটি ইয়াত পোৱা যায় বুলি কৈছে একচুৱেলি এইটো ৱৰ্ল্ডৰ খুব সম্ভৱ এতিয়া নাথাকে নহয় এইখন আগৰ ডাটা হয় এইটো কাজিৰঙা হেজ 35 স্পেচিছ অফ মেমেলছ 42 স্পেচিছ অফ ফিছেছ আছে মাছ আছে বিভিন্ন ধৰণৰ আৰু মেমেলছ আছে তাত বিভিন্ন ধৰণৰ যোনে স্তন্যপ্ৰাণী জীৱ বুলি কোৱা হয় 254 স্পেচিছ অফ বাৰ্ডছ আছে চৰাই আছে আৰু মেইনলি ইট ইজ এ ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট হয়নে এইটো কেতিয়া ঘোষণা কৰা হৈছিলে কেনেকৈ নেশ্যনেল পাৰ্ক হ'ল সেইবিলাক কথা আমি যিটো নেশ্যনেল পাৰ্ক চেপ্টাৰ আছে সেইটোত আমি ভালকৈ গম পাম ইয়াত মনত ৰাখিবলগীয়া কথাটো হৈছে যে কাজিৰঙা নেশ্যনেল পাৰ্কত কি বস্তু আছে আৰু কেতিয়া মানে এখন কি হয় ৱৰ্ল্ড হেৰিটেজ চাইট হয় The Kaziranga National Park, including the Laukhuwa and Burhasapuri Wildlife Sanctuaries, was declared as Tiger Reserve 2007 চনত কি হৈছে টাইগাৰ ৰিজাৰ্ভ ডিক্লেয়াৰ কৰা হৈছে এইটো ইম্পৰ্টেণ্ট কেতিয়া টাইগাৰ ৰিজাৰ্ভ ডিক্লেয়াৰ কৰা হৈছে এই কুৱেশ্যনটো আহে ঠিক আছে তাৰপিছত আহিছে মানস নেশ্যনেল পাৰ্ক আছে ইজ অলছ' বায়'স্ফিয়াৰ ৰিজাৰ্ভ মানস নেশ্যনেল পাৰ্ক আছে মানস যিখন ৰাষ্ট্ৰীয় উদ্যান সেইখন বায়'স্ফিয়াৰ ৰিজাৰ্ভো হয় এণ্ড ফৰ্মছ এ কণ্টিজিয়াছ লিনিয়াৰ বেল্ট এলং দ্য ফুট অফ হিমালয়াছ দ্য ফ্ল'ৰেল ডাইভাৰ্চিটি ইনক্লুডছ 543 প্লেণ্ট স্পেচিছ তো তাতো বিভিন্ন ধৰণৰ গছ গছনি আছে প্লেণ্ট আছে হয়নে বিভিন্ন প্ৰজাতিৰ তাত কি হয় আমাৰ গছ গছনি দেখিবলৈ পোৱা যায় দ্য ফাউনা ডাইভাৰ্চিটি ইজ ৰিপ্ৰেজেণ্ট বাই 60 মেমেলিয়ান স্পেচিছ তাৰপিছত 42 আছে ৰেপটাইলছ আছে মানে ইয়াত কিমান ধৰণৰ বিভিন্ন ধৰণৰ আমি জাতি আমি কি পাওঁ ৰেপটাইলছ পাওঁ বা এমফিবিয়ানছ হৈ গ'ল বা মাছ আমি কিমান ধৰণৰ পাওঁ হয়নে তাৰপিছত চৰাই আমি কিমান ধৰণৰ পাওঁ সেইবিলাক বস্তু ইয়াত কি আছে 327 স্পেচিছ অফ চৰাই তো কিমান বায়'ডাইভাৰ্চিটি মানে কিমানখিনি আমি বেলেগ বস্তু লগ লাগি পেলাই আমি মানে ৱাইল্ড লাইফটোত কিমান বায়'ডাইভাৰ্চিটি কিমান বেলেগ আছে কিমান জাতি প্ৰজাতি ইয়াত আছে সেইটো আমি ইয়াত দেখিবলৈ পাইছোঁ এইখিনিকে অসমীয়াত লিখা আছে যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ আমাৰ বিশ্বৰ সৰ্বাধিক কি আছে ইয়াত আমাৰ এশিঙীয়া গড় পোৱা যায় আমাক তাৰপিছত আৰু আমি কি পাইছোঁ কিমান প্ৰজাতি কি স্তন্যপায়ী প্ৰাণী আছে যিহেতু মই আপোনালোকক কৈছোঁ মেইনলি এইখন 2007 চনত যে ইয়াত মানে টাইগাৰ ৰিজাৰ্ভ ঘোষণা কৰা হৈ গ'ল সেইটো আমি আৰু আগতো মানে ইয়াৰ পাছতো আমি পাম কিন্তু আপোনালোকে এইবিলাক বস্তু মনত ৰখাটো খুবেই প্ৰয়োজনীয় এইটো কুৱেশ্যন আহে আপোনালোকৰ এক্সামত ইয়াত আছে দ্য গ্ৰেট ইণ্ডিয়ান ওৱান হৰ্ন ৰাইন'চৰাছ ইজ প্ৰেজেণ্টলি বিং ৰিইনট্ৰডিউচড ইন মানস থ্ৰু দ্য ইণ্ডিয়ান ৰাইনো ভিজন 2020 প্ৰগ্ৰেম Manas and Nameri National Park were notified as Tiger Reserve 1973 আৰু 1985 so যিখন মানস নেশ্যনেল পাৰ্ক সেইখন 1973 আৰু নামেৰিখন 1985ত কি হৈছে এজ এ টাইগাৰ ৰিজাৰ্ভ কি হৈছে ডিক্লেয়াৰ কৰা হৈছিলে তাৰ বিষয়ে আমি আৰু বিতংভাৱে পাম The Manas National Park has the distinction of having the highest number of endangered species a total of 42373 species vascular plants have been recorded in Assam তো অসমত কিমান ধৰণৰ বেলেগ ধৰণৰ প্লেন্টছ আছে সেইটো আমি দেখিবলৈ ইয়াত পাইছোঁ তাৰপিছত যিটোৱে 25% গোটেই আমাৰ ইণ্ডিয়াৰ যিটো মানে যিটো গছ গছনিৰ যিটো শতাংশ তাৰ ভিতৰত 25% আমাৰ অসমত পোৱা যায় বুলি ইয়াত কোৱা হৈছে তাৰপিছত এংগিওস্পাৰ্মছ আছে ফৰ্ম দ্য লাৰ্জেষ্ট কেটেগৰী অফ দ্য প্লেণ্টছ আছাম উইথ এ টোটেল অফ 3895 স্পেচিছ ইনক্লুডিং 154 স্পেচিছ ইয়াত কি হৈছে এংগিওস্পাৰ্মছ পোৱা দেখা যায় These are the most economically important plants Assam to meet the demand on the timber এইবিলাকৰ পৰা আমি কি পাওঁ গছ গছনিৰ পৰা আমি কি পাওঁ হয়নে যে আমি টিম্বাৰ হৈ গ'ল বা প্লাইউড পাওঁ হয়নে যিবিলাকৰ পৰা আমি কিছুমান আমি কি বনাওঁ ফাৰ্নিচাৰ বনাওঁ হয়নে বা আমি এগ্ৰিকালচাৰত ইউজ কৰা হয় বা যিবিলাক চিল্ক ৱৰ্ম আছে সেইবিলাক আমি কি কৰোঁ আমি ইউজ কৰোঁ হয়নে নিজৰ আমাৰ দৈনন্দিন জীৱনৰ ক্ষেত্ৰত চ' সেইবিলাক আমি গছ গছনিৰ পৰা সেইটো পাওঁ সেইকাৰণে এইবিলাক উল্লেখযোগ্য বস্তু As many as 293 species of orchids are found in orchids আমি পাওঁ হয়নে আমাৰ orchid garden ধেৰ আছে ইয়াত Assam which account for almost 25% of the orchid species found in India so গোটেই ইণ্ডিয়াৰ ভিতৰত 25% আমাৰ অসমতে আছে তো আমাৰ কিমান হ'ব পাৰে সেইটো ভাবিব পাৰে ঠিক আছে অ'কে নেক্সট আমি আহিছোঁ চাউণ্ড শুনা নাই নেকি বাৰু চাউণ্ড শুনা নাই মোৰ ভইচটো নাই শুনা নেকি আপোনালোকে ঠিকেইতো আছে চাউণ্ড আহি আছে অ'কে
ইয়াত কৈছে যি এইটো অসমীয়া লিখা আছে, ইয়াৰ পাছলৈ আমি গৈছো বিকজ আমি আছাম হিষ্ট্ৰীও ডিছকাছ কৰিবলৈ আছে। Altogether 38 species of naturally glowing যি বেম্বো আছে, বেম্বো হৈ গ'ল, বাঁহৰ আমাৰ প্ৰজাতি কিমান আছে, 38 species আছে, আৰু ফাউণ্ড ইন আছাম এলং উইথ 14 species of king। এতিয়া এইবিলাক বস্তু এইটো কাৰণে ইম্পৰ্টেণ্ট, এটা যদি আপোনালোকক MCQ দি দিলে যে কোনখিনি বস্তু আমাৰ অসমত পোৱা নাযায়, তেতিয়াহ'লে আপুনি আনচাৰটো দিব লাগিব। আছাম ইজ হোম টু এ গুড নাম্বাৰ অফ মেডিকেল, আমাৰ মেডিচিনেল যিবিলাক আমাৰ ঔষধি যিবিলাক উদ্ভিদ সেইবিলাকো আমাৰ ইয়াত পোৱা যায়। A vast number of these plants species are used by traditional village মানে practitioners called বেজালিত আমি কিমান ইউজ কৰে হয়নে, সেইবিলাকত একচুৱেলি সেইবিলাক কি, সেইবিলাক মানে কি ঔষধি গছজোপাতে ঔষধি গুণ থাকে হয়নে। And people respond favorably to these traditional practitioners, particularly in rural areas. These medicinal plants are also used in the preparation of the Ayurvedicত আমি ইউজ কৰোঁ হয়নে, হোমিওপেথিকত আমি ইউজ কৰোঁ, বা ইউনানী মেডিচিনত আমি ইউজ কৰোঁ, মানে ট্ৰেডিচনেলি যিবিলাক মেডিচিন চলি আহিছে আগৰ দিনৰ পৰা। A total of 952 such medicinal plants species have been recorded. এতিয়ালৈকে আমি 952 আমি কি কৰিছোঁ, তেনেকুৱা আমি স্পেচিছ, তেনেকুৱা প্ৰজাতি আমি প্লেণ্ট আমি এতিয়ালৈকে ডিস্কভাৰ কৰিছোঁ, ৰেকৰ্ডেড আমাৰ এতিয়া বৰ্তমানলৈকে হৈছে। Some of the common medicinal আমাৰ কি আছে, তুলসী আছে মানে, তিতাফুল হৈ গ'ল, বা পিপলি হৈ গ'ল, অশোকা হৈ গ'ল, বা এইটো মহাভিংৰাজ হৈ গ'ল, আদা হৈ গ'ল, চাটমূল হৈ গ'ল, তাৰপিছত থেকেৰা হৈ গ'ল হয়নে, দুধখুৰি হৈ গ'ল, চালমুগৰা হৈ গ'ল, বেল হৈ গ'ল, শিলিখা, এইবিলাক কি আছে, এই যিমানবোৰ গছ আছে এইবিলাকৰ প্ৰত্যেকৰে এটা এটা কি আছে ঔষধি গুণ আছে, যি কাৰণে আমি যেনেকৈ তুলসী হ'লে মানে কাহ হ'লে তুলসী খাব লাগে, তেনেকুৱা কিছুমান কথা হয়। ইয়াত আমাৰ কি অসমীয়া লিখা আছে এইখিনি কথা, যে 952টা আমি বৰ্তমানলৈকে ঔষধি উদ্ভিদ আমি বৰ্তমানলৈকে এতিয়ালৈকে আমি কি কৰিছোঁ, উদ্ধাৰ বা আমি নটিফাই কৰিছোঁ। তুলসী, এইবিলাক তিতাফুল, এইবিলাক অসমীয়া লিখা আছে, আপোনালোকে যোনে আছামিজ মিডিয়ামৰ আছে তেওঁলোকে এইবিলাক চাই ল'ব, ধুনীয়াকৈ এবাৰ পঢ়িলে মনত থাকি যাব, বা মইতো অলৰেডি কৈয়ে গৈছোঁ। নেক্সট আমাৰ আহিছোঁ দ্য ডাইভাৰ্ছ এণ্ড লাক্সাৰিয়েণ্ট ফৰেষ্ট গ্ৰাছলেণ্ড আছে। তাৰপিছত আছাম প্ৰভাইডছ আইডিয়েল কণ্ডিশ্যনছ and suitable habitats for a wide variety of fauna. Assam provides the gateway for spread of both oriental and paleontologic fauna to the other parts of the country. The mammalian diversity of Assam recorded 193 species so far. এতিয়া মেইনলি ইয়াত হৈছে কি, যে আমি কিমান ৰেকৰ্ড কৰিছোঁ, বা কিমানলৈকে আমি বৰ্তমানলৈকে ইয়াত এতিয়ালৈকে কিমানলৈকে উদ্ধাৰ কৰা হৈছে, কিমান জাতি প্ৰজাতি ইয়াত উদ্ভিদ আছে, ঔষধি উদ্ভিদ আছে, গছ গছনি আছে, গোটেইখিনি ইয়াত সেইখিনি আপোনালোকক ইয়াত এটা চমু আভাস দিয়া হৈছে। যেনেকৈ এতিয়া আমি যদি জীৱ জন্তুৰ ক্ষেত্ৰত যদি আমি যদি চাওঁ, যে আমাৰ ৱাইল্ড ৱাটাৰ বাফেলো আছে, পিগমি হগ আছে হয়নে, তাৰপিছত আমাৰ ৰাইন'চৰাছ আছে, আমি সেইটো পালোঁ, তাৰপিছত গল্ডেন লেংগুৰ আছে হয়নে, গিবন আছে, তাৰপিছত টাইগাৰ আছে, যিটো ৰয়েল বেংগল টাইগাৰ বুলি কোৱা হয় হয়নে, সেইবিলাক বস্তু আমি ইয়াত বহুত ধৰণৰ ইয়াত আমাৰ আছে। আদাৰ ইম্পৰ্টেণ্ট মেমেলছ আছে, কি আছে, এলিফেণ্ট হৈ গ'ল, বা অলৰেডি আপোনালোকক কৈছোঁ লিঅ'পাৰ্ড আছে হয়নে, কেট আছে, গল্ডেন কেট আছে, যেনেকৈ এতিয়া যি আমাৰ গিবন যিটো গিবন ৱাইল্ড লাইফ চেঞ্চুৰী আছে, তাত গিবনত কি আছে, গিবন কিহৰ কাৰণে ফেমাছ, যিটো গিবন যিটো বান্দৰ সেইটো কাৰণে বেছিকৈ ফেমাছ হয়নে, মানে বান্দৰটোৰ নামে গিবন। তো ইয়াত আহিছে যে তাৰপিছত হগ আছে হয়নে, হিমালয়ান বিয়েৰ আছে হয়নে, এইবিলাক বহুত ধৰণৰ বস্তু আমাৰ অসমত পোৱা যায়। আছাম ইজ হোম টু এ নাম্বাৰ অফ প্ৰাইমেট স্পেচিছ, তো বহুত ধৰণৰ স্পেচিছ আমি ইয়াত পাই আহিছোঁ। চ' আশা কৰিছোঁ আমি ইয়ালৈকে বুজি পাইছোঁ। ইয়াত আপোনালোকক এটা আভাস দিছে যে আমাৰ অসমতখন যিটো বায়'ডাইভাৰ্চিটি, যিটো আমাৰ চৌপাশে যিমানখিনি বস্তু আছে, বা আমাৰ গছ গছনিৰ পৰা আদি কৰি, আমাৰ ফুলৰ পৰা আদি কৰি, কিমানখিনি বস্তু আমাৰ জীৱ জন্তুৰ পৰা আদি কৰি, মাছৰ পৰা আদি কৰি, যিমানখিনি বস্তু আমি অসমত পোৱা যায়, কিমান ধৰণৰ বেলেগ বেলেগ বস্তু পোৱা যায়, সেইখিনি এটা চমু আভাস ইয়াত দিবলৈ চেষ্টা কৰা হৈছে। ঠিক আছে, এইখিনি আপোনালোকৰ অসমীয়াত লিখা আছে, এই যে আমি এতিয়ালৈকে 193টা প্ৰজাতি আমি এতিয়ালৈকে পাইছোঁ স্তন্যপায়ী বৈচিত্ৰ্যৰ ক্ষেত্ৰত। তাৰপিছত আমি এতিয়ালৈকে কি আমাৰ জীৱ জন্তু ইয়াত ইম্পৰ্টেণ্ট আছে, সেইখিনি ইয়াত সোণালী বান্দৰ, সোণালী মেকুৰী, এইবিলাক বস্তু আমি ইয়াত পাইছোঁ। ঠিক আছে, ইয়াত আমি আহিছোঁ নেক্সট, অল টুগেডাৰ 9 out of 15 ইণ্ডিয়ান প্ৰাইমেট স্পেচিছ আৰ ফাউণ্ড ইন আছাম। এইটো হ'লো গিবন ইজ দ্য অনলি এপ ফাউণ্ড ইন ইণ্ডিয়া, যিটো মই অলপ আগত আপোনালোকক কৈছোঁ হয়নে। তাৰপিছত আহিলে দ্য আদাৰ প্ৰাইমেট স্পেচিছ ইনক্লুড যিটো মেকাক বুলি কোৱা হয়, এইটো পিগ টেইল আহিছে, তাৰপিছত এইটো কি ষ্টাম্প টেইল মেক, এইবিলাক বস্তু আপোনালোকৰ যি আপুনি যদি কেতিয়াবা চাব যায়, যিবিলাক নেশ্যনেল পাৰ্ক আছে বা ৱাইল্ড লাইফ চেঞ্চুৰী আছে, সেইবিলাকত আপোনালোকে গ'লে এইবিলাক দেখিব, গল্ডেন লেংগুৰ হৈ গ'ল হয়নে, সেইবিলাক বস্তু বহুত মানে দেখিবলৈও ধুনীয়া। মানে এইটোৱে বুজাব বিচাৰিছে যে অসমখন কিমান ধনী, আছাম ইজ ৰিচ, সেই বস্তুটো ইয়াত বুজাব বিচাৰিছে। আৰু যি চৰাই ক্ষেত্ৰতো আমি ইয়াত বহুত বাৰ্ডৰ যিটো ডাইভাৰ্চিটি আছে, আমি অলপত পাইছোঁ যে এপ্ৰক্সিমেটলি 600 বাৰ্ড স্পেচিছ আমি ইয়াত ডিস্কভাৰ কৰিছোঁ বৰ্তমানলৈকে হয়নে। 53% আমি গোটেই ইণ্ডিয়ান ছাব কণ্টিনেণ্টত গোটেইখিনি এনেকৈ ধৰি পেলাই গোটেইখিনিক আমি 53% আমি অসমতে ইমান স্পেচিছ আমি অসমতে আছে হয়নে। চৰাই আছে বুলি কোৱা নাই, অসমৰ স্পেচিছ। ছাপ'জ ধৰি লওক এতিয়া 100টা
মানে টোটেল ইণ্ডিয়াত আমাৰ ইণ্ডিয়ান ছাবকণ্টিনেণ্টৰ 100টা বাৰ্ডৰ স্পেচিছ আছে, প্ৰজাতি বেলেগ বেলেগ প্ৰজাতি 100টা আছে। তো তাৰে 53টা আমাৰ অসমত আছে, হয় নে? সেইটো কথা বুজাইছে যে বেছিকৈ চৰাই আছে সেইটো বুজা নাই, ঠিক আছে। Of these 17 bird species are endemic in Assam. On the other hand, 45 bird species from Assam are enlisted as endangered to highly endangered to the Indian Red Data Book. So কৈছে যে কিছুমান আমি দেখি আহিছো যে কিছুমান আমাৰ চৰাই কি হৈছে লুপ্ত পাব ধৰিছে, হয় নে? সেইবিলাক বস্তু ইয়াত পোৱা হৈছে যে লাহে লাহে সেইবিলাক বৰ্তমান নাইকিয়া হৈ হৈ গৈ আছে, ঠিক আছে। নেক্সট আহিছো আমি, এইখিনি অসমীয়া লিখা আছে, আপোনালোকে এইখিনি চাব যে ইয়াত কিমান কিমান হৈছে, ডাটাটো লিখা আছে বাৰু আপুনি অসমীয়া লিখা আছে। ইয়াত কৈছে দিছ ইনক্লুড গ্ৰেটাৰ এডজাটেণ্ট, তাৰপিছত ইয়াত কৈছে যে কিখিনি বস্তু আছে, চৰাইখিনি ইয়াত ভেৰাইটি ইয়াত কোৱা হৈছে, কিখিনি চৰাই আছে। হোৱাইট ৰুম ডাক আমি এইটো বহুত ইম্পৰ্টেণ্ট, হয় নাই? এইখিনি আমিতো পাইছোঁ ক'ত ক'ত কিমান ফেমাছ, কোনকেইখন নেশ্যনেল পাৰ্কত এইবিলাক পায়, আমি সেইটো পাম এতিয়া। তাৰপিছত যিটো মাৰ্বল টিল হৈ গ'ল, হয় নাই? এইবিলাক ইম্পৰ্টেণ্ট বস্তু, মানে এইবিলাক আমি আগলৈও পঢ়িবলৈ পাম। তাৰপিছত আছাম ইজ হোম টু ৰিচ ভেৰাইটি অফ যি আমাৰ ৰেপ্টেলিয়ান পপুলেশ্যন আছে। ফাৰ্ডাৰ 19 স্পেচিছ অফ টৰ্টইছ আমি পাওঁ ইয়াত, হয় নাই? সাপ পাওঁ বা লিজাৰ্ডছ পাওঁ, এইবিলাক বস্তু আমি ইয়াত পোৱা দেখা যায়। আমি জানিব লাগে যে আমাৰ অসমত কি কি আছে, কিমান ভেৰাইটি ধৰণৰ বস্তুখিনি আছে। এইখিনি ডাটা আপোনালোকৰ মানে চেঞ্জ হৈ থাকে, এনেকুৱা নহয় যে এইখিনিয়ে কাৰেক্ট, কিন্তু আমি বুকখনৰ মতেহে কৈছোঁ, যিখন আছাম ইয়েৰ বুক। Assam also has 70 species of amphibians আছে. The Brahmaputra and Barak river system, along with their tributaries and floodplain wetlands, are ideal habitat for a diversity of fish species. The state is considered to be a hotspot of freshwater fish diversity. তো 185 food, sports and ornamental fish species. এতিয়া ইয়াত কৈছে যে মাছৰ কেনেকুৱা কেনেকুৱা ইয়াত জনজাতি থাকিব পাৰে নে? মাছ ইয়াত কি কি আছে আমাক সেইটো সুধিছে, কি কি মাছ আপোনালোকে শুনিছে, সৰুৰ পৰা শুনি আহিছে, খাইছে আপোনালোকে, হয় নাই? বটীয়া মাছ হৈ গ'ল, হয় নাই? যি মই ইয়াৰ নাম জনাকেইটা কৈছোঁ, যিকেইটা মই চিনি পাওঁ একচুৱেলি। আৰু ৰহু মাছ হৈ গ'ল, হয় নাই? চিতল মাছ হৈ গ'ল, পাভ মাছ হৈ গ'ল, এইবিলাক আমিতো শুনি আহিছোঁ। মাগুৰ মাছ, শিঙি মাছ, শ'ল মাছ, এইবিলাক হৈছে কি প্ৰজাতি বেলেগ বেলেগ। চ' ইয়াত কোৱা হৈছে দ্য ৰিভাৰ চিষ্টেম এণ্ড এক্সটেন্সিভ ফ্লাড প্লেইনছ অলছ' হাৰ্বাৰ ফ্ৰেছ ৱাটাৰ মালছ। ইয়াত কৈছে যে অবভিয়াছলি মাছ আছে কাৰণে, মাছ কিয় আছে? বিকজ আমাৰ ফ্ৰেছ ৱাটাৰ আছে, সেইকাৰণে মাছখিনি আমি বেছি পৰিমাণে পোৱা যায়। য'ত বেয়া পানী থাকিলে অবভিয়াছলি মাছটো কেনেকৈ থাকিব? চ' ফাৰ 39 স্পেচিছ অফ ফ্ৰেছ ৱাটাৰ স্নেইলছ পায় ইয়াত। যিমানখিনি বস্তু আছে চবখিনি ইয়াত আপোনালোকক বায়'ডাইভাৰ্চিটি যিটো সম্যক জ্ঞান সেইটো ইয়াত দিয়া হৈছে। 10 স্পেচিছ আৰ ইউজ এজ ফুড। আমি কিছুমান আজিকালিতো নাখায় কি মানুহে, চবেই খায়, কিন্তু ইয়াত মানে যিখিনি সৰ্বসাধাৰণে মানুহে খায় সেইখিনি কথা কোৱা হৈছে। নিয়েৰলি 50% অফ দ্য টোটেল 1500 ৰিপৰ্টেড স্পেচিছ বাটাৰফ্লাইজ। চ' মানে 1500 স্পেচিছ আছে বাটাৰফ্লাইজৰ, তো তাৰ ভিতৰত 50% কি হৈছে অসমত পোৱা গৈছে বুলি ইয়াত কোৱা হৈছে। 387 স্পেচিছ মডশ্বেভ হেভ বিন ডকুমেণ্টেড চ' ফাৰ। তো এইবিলাক বস্তু এটা আপোনালোকক ব্ৰিফ ডাটা এটা দিয়া হৈছে। এইখিনি আপোনালোকে এইখিনি মনত থ'ব নালাগে একেবাৰে ডাটাটো যে কিমান কিমান আছে। এইখিনি জাষ্ট আপোনালোকে এটা গ' থ্ৰু কৰিব, মানে এটা ধুনীয়াকৈ এবাৰ পঢ়িলে হৈ গ'ল। এবাৰ পঢ়াৰ পিছত সেইটো গম পাব যে আমাৰ অসমখন কেনেকুৱা। আমি যেতিয়া কিবা এটা বস্তুৰ বিষয়ে আমি পঢ়িবলৈ যাওঁ, যে অসমৰ বিষয়ে আমি পঢ়িব লৈছোঁ, অসম ইয়েৰ বুক, হয় নাই? তো আমি জানিব লাগিব যে অসমখন কি হয়। এইটো জানিলে নহ'ব যে অসমৰ মেপখন দেখিবলৈ এনেকুৱা, বা অসম নামটো কেনেকৈ হ'ল সেইটো আমি জানিলে নহ'ব। যেতিয়া আমি অসম পঢ়িবলৈ ষ্টাৰ্ট কৰোঁ, তেতিয়া আমি ডাইৰেক্ট হিষ্ট্ৰীলৈ যাওঁ। আমি যাব লাগে হিষ্ট্ৰীলৈ, কিন্তু আমি হিষ্ট্ৰীলৈ যোৱাৰ আগত হিষ্ট্ৰীটো আমি পঢ়িব লাগিব, আৰু আমি তাৰ চৌপাশে থকা বস্তুবিলাকো আমি জানিব লাগিব, হয় নে নহয়? ঠিক আছে, এতিয়া আমি হিষ্ট্ৰীটো আমি ইয়াতো ডিছকাছ কৰিম বাৰু, কিন্তু ইয়াত আমি পটককৈ বস্তু এটা চাই লওঁ যে বায়'ডাইভাৰ্চিটি অফ আছাম, ইয়াত কিছুমান ৱৰ্ল্ড হেৰিটেজ চাইট কেইটা আছে, দুটা আছে, মানস নেশ্যনেল পাৰ্ক আৰু কাজিৰঙা নেশ্যনেল পাৰ্ক। 1985 দুইখনকে 1985 ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে কি কৰা হৈছিলে, ডিক্লেয়াৰ কৰা হৈছিলে। মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আহি থাকে। তাৰপিছত বায়'স্ফিয়াৰ ৰিজাৰ্ভ দুখন আছে, মানস নেশ্যনেল পাৰ্ক এণ্ড ডিব্ৰু-চৈখোৱা নেশ্যনেল পাৰ্ক। এইকেইখন কেতিয়া ডিক্লেয়াৰ কৰা হৈছিলে? বায়'স্ফিয়াৰ ৰিজাৰ্ভখন 1989 14 মাৰ্চ, আৰু ডিব্ৰু-চৈখোৱা নেশ্যনেল পাৰ্কখন 1991 28 জুলাইত এখন ডিক্লেয়াৰ কৰা হৈছিলে। এজ এ বায়'স্ফিয়াৰ ৰিজাৰ্ভ ডিক্লেয়াৰ কৰা হৈছে, মই নেশ্যনেল পাৰ্ক ডিক্লেয়াৰ হৈছে বুলি কোৱা নাই, ঠিক আছে? মানে মানসখনক আৰু ডিব্ৰু-চৈখোৱাখনক বায়'স্ফিয়াৰ ৰিজাৰ্ভ হিচাপে 1989 আৰু 1991 মানে ডিক্লেয়াৰ কৰা হৈছিলে। ডেটটো মনে ৰাখিলে হ'ব, বাট চনটো মনে ৰাখিব। প্ৰজেক্ট টাইগাৰ, এতিয়া টাইগাৰ আমি পাইছিলোঁ প্ৰজেক্ট টাইগাৰ। কাজিৰঙাখন 2007 চনত, নামেৰিখন 2001 চনত, আৰু মানসখন 1973 ডিক্লেয়াৰ কৰা হৈছিলে, ঠিক আছে? এলিফেণ্ট ৰিজাৰ্ভ কেইখন আছে ইয়াত? শোণিতপুৰ এলিফেণ্ট ৰিজাৰ্ভ আছে, দিহিং পাটকাই এলিফেণ্ট ৰিজাৰ্ভ আছে, কাজিৰঙা কাৰ্বি আংলং এলিফেণ্ট ৰিজাৰ্ভ আছে, দেন ধনচিৰি লংডিং আছে, আৰু চিৰাং ৰিপু এলিফেণ্ট ৰিজাৰ্ভ আছে। তাৰ এৰিয়াটো দিয়া হৈছে ইয়াত, কিমান কিমান এৰিয়া সেইটো বিয়পি আছে, ঠিক আছে? আমি ইয়ালৈকে বুজি পাইছোঁ। এতিয়া আমি আহিছোঁ হিষ্ট্ৰীৰ ওপৰত, আছাম হিষ্ট্ৰীৰ ওপৰত আহিছোঁ আমি। আছাম হিষ্ট্ৰী চেপ্টাৰটো অলপ অবভিয়াছলি এইটো ডাঙৰ আছে। চ' আমি আছাম হিষ্ট্ৰীৰ ওপৰত আহিছোঁ এতিয়া। চ' আমি গোটেইটো আমি আছাম হিষ্ট্ৰী আজি ডিছকাছ নকৰোঁ, কিন্তু আমি অলপ ডিছকাছ কৰিম। এতিয়া ইয়াত চাওঁ।
অসমৰ যিটো হিষ্ট্ৰী সেইটো আমি এনচিয়েণ্ট টাইমলৈ যদি আমি ঘূৰি যাওঁ তেতিয়াহ'লে আমি কি দেখিম আমি যদি হিষ্ট্ৰীটো আমি বিচাৰি যদি যাওঁ আমি হিষ্ট্ৰী এতিয়া মৰা মানুহখিনিও আমি নাপাওঁ আমি কি পাম সিহঁতি লিখি থৈ যোৱা কিবা কিবি বস্তু পাম হয়নে নহয় কিবা আমি কিতাপ পাম বা ক'ৰবাত শিলত লিখিছে যদি লিখিব নাজানে ক'ৰবাত কিবা ৰেকৰ্ড কিবা এটা ৰেকৰ্ড থাকিব আৰু যদি ৰেকৰ্ড নাই সেইটো আৰু কি হিষ্ট্ৰী হ'ল হয়নে অ'কে ইয়াত কৈছে দ্য বেষ্ট তান্ত্ৰিক লিটাৰেচাৰ বুদ্ধিষ্ট অফ লিটাৰেচাৰ আছামিজ ফ'লক্ল'ৰ এণ্ড ভেদিক লিটাৰেচাৰ চ' এইবিলাক বস্তুত এইবিলাক যিবিলাক সাহিত্য আছে বুদ্ধিষ্ট লিটাৰেচাৰ হৈ গ'ল অসমীয়া হৈ গ'ল ভেদিক লিটাৰেচাৰ হৈ গ'ল বেদ কেইখন হৈ গ'ল তাতো কিছুমান মেনশ্যন আছে সেইবিলাকত যদি আমি ঘূৰি যাওঁ তেতিয়া অসমৰ হিষ্ট্ৰীটোৰ অকণমান আমি অলপ আমি বুজিবলৈ তাৰ পৰা আমি বুজিব পাৰিম However, first mention of the state Assam is found in the epics. Epics মানে কি মহাকাব্যৰ কথা কোৱা হৈছে epics আমাৰ দুখন আছে এখন আছে ৰামায়ণ এখন আছে মহাভাৰত মানে মহাভাৰত চবেই চাইছে ৰামায়ণটো চবেই চাইছে চাগে মানে লকডাউনতো চবেই চাইছে ৰামায়ণ আৰু মহাভাৰত চাব লাগে এইবিলাক আমি জানিব লাগিব এণ্ড ৰিলিজিয়াছ লেজেণ্ডছ হয়নে আৰু যিবিলাক ৰিলিজিয়াছ লেজেণ্ড আছে তেওঁলোকে কৈ যোৱা কিছুমান কথা আছে যেনেকৈ যোনে যোনে এইবিলাক বস্তু লিখিছিলে আৰু হয়নে The Aryans belonging to the priestly and warrior classes found their way into Assam in a very early times. এতিয়া চাওক হিষ্ট্ৰী কথাটো একুৰেটলি এতিয়া ক'বলৈ হ'লে বিভিন্নজনৰ বিভিন্ন মত হয়নে আমি যদি হিষ্ট্ৰীটো ইয়াত পঢ়িছে আপুনি বেলেগকৈ পাব যদি আপুনি বেলেগ কিতাপ এখন লয় সেইখনটো আপুনি বেলেগকৈ পাব কিন্তু আমি হিষ্ট্ৰীটো সেইখনলৈকে জানিব লাগিব যিখনলৈকে আমাৰ এক্সামত আহিব হয় নহয় এতিয়া হিষ্ট্ৰী জানিবলৈ হ'লে আমাৰ কিমান ডাঙৰ ডাঙৰ কিতাপ আছে আমি পঢ়ি শেষ কৰিব নোৱাৰিম তো ইমান ডিপলৈকে আমি জানিব নালাগে আমি যিমানলৈকে জানিব লাগে যিখিনি এক্সামত আহে সেইখিনি আমি জানিব লাগে কাৰণ আমি হিষ্ট্ৰীত এতিয়া আমি অবভিয়াছলি আমি ডক্টৰেট নকৰোঁ হয়নে The Aryans belonging to the আমি এইটো পঢ়িলোঁ তাৰপিছত various places mentioned in the epics like মহাভাৰত হৈ গ'ল মই অলৰেডি কৈছোঁ are now identified with the sites in the state. The first known ruler আমাৰ প্ৰথম যিজন ৰুলাৰ আছিলে যিজন আমি গম পাওঁ যে হয় এইজনে ৰুলাৰ এজন আছিলে অসমত সেইজনৰ নামটো হৈছে মহিৰংগ দানৱ হয়নে মহিৰংগ দানৱ আৰু মহিৰংগ দানৱে কি কৰিলে এটা বংশ বনালে এটা তেওঁ কি এইটো ডাইনেষ্টি বনালে ডাইনেষ্টি হ'লে এইটো কি হ'ব তেওঁলোকে কিংডম বনালে বেচিকেলি হয়নে তেওঁ ৰাজ্য এখন বনালে সেইখন হৈছে দানৱা ডাইনেষ্টি বংশ এটা বনালে দানৱা ডাইনেষ্টি তেওঁ হৈছে মহিৰংগ দানৱ প্ৰথমজন ৰজা হু ৱাজ ছাকচিডেড ইন টাৰ্ণ ইন দ্য ডাইৰেক্ট লাইন অফ হটকাসুৰ আহিলে তাৰপিছত চাম্বাৰাসুৰ আহিলে দেন ৰত্নাসুৰ আহিলে আফটাৰ ডেম দেয়াৰ ৱাজ এ চিফ নেম ঘটকাসুৰ তাৰ পিছত একেবাৰে পাছত ঘটকাসুৰ বুলি এজন আছিলে যিজনে কিৰতত শাসন কৰিছিলে তাৰ ৰুলাৰ অফ দ্য কিৰটছ ঘটকাসুৰে কি হ'ল এতিয়া তেখেতে ঘটকাসুৰক হৰাই দিলে কোনে নৰকাসুৰে আমি নামটো শুনিছোঁ যোনে এতিয়া নৰকাসুৰৰ লাষ্টত গৈ পেলাই কোনে মাৰিব শ্ৰীকৃষ্ণই মাৰিব আৰু নৰকাসুৰ আমিতো দেখি আহিছোঁ হয়নে মহাভাৰতত তো নৰকাসুৰে কি কৰিলে ঘটকাসুৰক মাৰিলে তাৰমানে কি হৈ গ'ল যিটো দানৱ ডাইনেষ্টি আছিলে সেইটো শেষ হৈ গ'ল তাৰমানে নৰকাসুৰে এতিয়া যদি দানৱ ডাইনেষ্টি শেষ হৈছে তাৰমানে নৰকাসুৰে এতিয়া বেলেগ এটা ডাইনেষ্টি বনাব সেইটো হৈছে ভৌমা ডাইনেষ্টি বনাইছিলে ভৌমা ডাইনেষ্টি ভৌমা বা আসুৰ ডাইনেষ্টি বুলি কয় ভৌমা ডাইনেষ্টি বা আসুৰ ডাইনেষ্টি বুলি কয় নেক্সট এতিয়া আহিছে হু ইজ দ্য হিৰো অফ দ্য ভেৰিয়াছ ষ্টৰিজ আমি এইটো পাওঁ আমি নৰকাসুৰৰ কথা বহুত কিবি পাই থাকোঁ হয়নে আমি আগলৈও পাম টল ইন দ্য পুৰাণছ এণ্ড তন্ত্ৰছ তাৰপিছত সি মেড প্ৰাগজ্যোতিষপুৰ তেওঁ কি কৰিলে নৰকাসুৰে প্ৰাগজ্যোতিষপুৰ যি আছিলে সেইটো মডাৰ্ণ গুৱাহাটী অবভিয়াছলি বৰ্তমানৰ যি গুৱাহাটী সেইটোৱে প্ৰাগজ্যোতিষপুৰ আছিলে এতিয়া সেই প্ৰাগজ্যোতিষপুৰক তেওঁ কি কৰিলে তেখেতে নিজৰ কি বনালে কেপিটেল বনালে এতিয়া কেপিটেল বনালে মিনছ কি কেপিটেল বনালে মানে তেওঁ তাতে থাকে যেতিয়া এখন ৰাজ্যৰ কেপিটেল মিনছ কি এতিয়া আমাৰ যি আমাৰ ভাৰতৰ কেপিটেল কি হৈছে দিল্লী তো দিল্লীতে চব কামবিলাক হয় দিল্লীত চব আছে আমাৰ হয়নে চ' সেইটো কাৰণে যি কেপিটেল আছে তো তাতে মানে কি থাকিব ৰজাই তাতে থাকিব ধুনীয়াকৈ এণ্ড ছেটেলড মানে সেইটো হেডকোৱাৰ্টাৰ ধৰি লওক এণ্ড ছেটেলড নিউমেৰাছ ব্ৰাহ্মণছ এট কামাখ্যা তো কামাখ্যাত বিভিন্ন ধৰণৰ ব্ৰাহ্মণ তেওঁ তালৈ আনিলে কামাখ্যা টেম্পলৰ কথা পালোঁ আৰু নৰকাসুৰৰ লগত ৰিলেটেড কামাখ্যা টেম্পলৰ বহুত কিছুমান কথা আছে আমি পাছত ডিছকাছ কৰিম বাৰু সেইবিলাক কথা যেতিয়া আমি কামাখ্যা টেম্পলটো ডিছকাছ কৰিম এতিয়া এইখিনি অসমীয়া লিখা আছে আপোনালোকে চাই ল'ব ইয়াত আছে তাৰপিছত আহিছোঁ দেয়াৰ ইজ এ হিল ক্ল'জ টু দ্য মডাৰ্ণ গুৱাহাটী হুইচ ইজ ষ্টিল ন'ন এজ এতিয়া বৰ্তমান তাত হিল এটা আছে সেই হিলটোক আমি এতিয়াও কি বুলি জানো নৰকাসুৰ হিল অফ নৰকাসুৰ বুলি আমি জানো হিজ ৰুল এক্সটেণ্ডেড ফ্ৰম দ্য কাৰতৰীয়া অন দ্য ৱেষ্ট টু দ্য ডিক্ৰাং অন দ্য ইষ্ট তো কি আছে ৱেষ্টৰ ফালে আমি যদি চাওঁ ৱেষ্টৰ ফালে কাৰতৰীয়া ৰিভাৰ আছিলে দেন ইষ্টৰ ফালে কি আছিলে ডিক্ৰাং আছিলে তো তাৰলৈকে তেওঁৰ কি আছিলে তেওঁৰ যিটো বিস্তৃতি মানে তেওঁৰ যিটো কি বুলি কয় এইটো ৰাজ্যখন বিস্তৃত হৈ আছিলে তাৰপিছত নৰকাসুৰক লাষ্টত লৰ্ড কৃষ্ণ অৰ্থাৎ ভগৱান শ্ৰীকৃষ্ণই মাৰিলে আৰু তেওঁ দ্বাৰকাৰ আছিলে বুলি শ্ৰীকৃষ্ণৰ কথা সকলোৱে জানে তাৰপিছত নৰকাসুৰৰ পিছত কোন আহিলে ভগদত্ত আহিলে এতিয়া ভগদত্ত আমি মহাভাৰত তেওঁৰ মেনশ্যন পাওঁ মহাভাৰতত ভগদত্তৰ নাম মেনশ্যন আছে কেলে মেনশ্যন আছে কাৰণ ভগদত্তই কৌৰৱৰ পক্ষে যুদ্ধ কৰিছিলে তাৰমানে তেওঁ পাণ্ডৱৰ বিপক্ষে যুদ্ধ কৰিছিলে তাৰমানে পাণ্ডৱৰ এগেইনষ্টত যুদ্ধ কৰিছিলে ভাষ্ট আৰ্মি এগেইনষ্ট পাণ্ডৱাছ ঠিক আছে কৌৰৱৰ পাণ্ডৱ গম পাই ন
নৰকাস তাৰপিছত ডিচেণ্ডেণ্টছ কণ্টিনিউড টু ৰুল ফৰ 19 জেনেৰেশ্যন তাৰপিছত আহিলে তেওঁ আকৌ তেওঁ মানে ভগদত্তৰ পিছত কি হ'ল তেওঁ 19 জেনেৰেশ্যন মানে কি কৰিলে তেওঁলোকে শাসন কৰিলে দ্য লাষ্ট কিং আছিলে চাপৰুৱা বুলি এজন আছিলে তাৰপিছত তেওঁক কোনে মাৰিলে তেওঁৰ যি মিনিষ্টাৰ আছিলে তেওঁলোকে মিনিষ্টাৰবিলাকে মাৰিলে আগতে এনেকুৱা ৰজাবিলাক এনেকুৱা আছিলে কিছুমান ৰজা ধৰি লওক সহ্য নহয় কিছুমান কথা তো সেইকাৰণে মিনিষ্টাৰবিলাকে মাৰে বা কিছুমানে এনেকুৱা ষড়যন্ত্ৰও কৰিব পাৰে হয় নাই শ্ৰীকৃষ্ণ ফ্ৰিকুৱেণ্টলি এপিয়াৰ ইন দ্য আছাম মাইথলজি এতিয়া শ্ৰীকৃষ্ণৰ কথা আমি আৰু এটা গম পাম এটা টেম্পল আছে অশ্বক্লান্ত বুলি অশ্বক্লান্ত বুলি এটা টেম্পল আছে আপোনালোকে মইতো আপোনালোকক কৈছিলোঁ হয় নাই আমি এটা যিটো টেম্পলৰ যিটো ভিডিঅ' তাতে মই কৈছোঁ অশ্বক্লান্ত বুলিও আছে বা আমি এইটো অশ্বক্ৰান্ত বুলি কোৱা হয় তো এইটো টেম্পলৰ কথা এইটো কাৰণে মই উলিয়াইছোঁ কাৰণ এই টেম্পলটো কোৱা হয় যে শ্ৰীকৃষ্ণ যেতিয়া ঘোঁৰাত আহিছিলে সেই ঘোঁৰাটোত আহোঁতে তেখেতৰ ভাগৰ লাগিছিলে অশ্ব মানে কি ঘোঁৰা চ' শ্ৰীকৃষ্ণ আহোঁতে কি হ'ল তেখেতৰ ভাগৰ লাগিলে আৰু তেখেতৰ ঘোঁৰাটোৱে সেই জেগাডোখৰত জিৰণি লৈছিলে আৰু তেওঁ জিৰাইছিলে সেইকাৰণে এই টেম্পলটো অশ্বক্লান্ত বা অশ্বক্ৰান্ত হ'ল বুলি কোৱা হয় নেক্সট আমি আহিছোঁ ক'ৰ পাইছিলোঁ আমি অনাডাৰ কিং বানাসুৰ আহিলে এতিয়া তাৰপিছত ফ্ৰিকুৱেণ্টলি এপ্ৰিজ মাইথলজি শ্ৰীকৃষ্ণ ফট এগেইনষ্ট দ্য কিং ভীষ্মক কাৰণ অফ কুণ্ডিল ইন হিজ বিট টু মেৰি তাৰপিছত ভীষ্মকৰ যি জীয়েক আছিলে ৰুক্মিণীক বিয়া কৰাইছিলে শ্ৰীকৃষ্ণই আনাডাৰ কিং আহিছিলে বানাসুৰ অফ শোণিতপুৰ এতিয়া শ্ৰীকৃষ্ণ আৰু কি যিখন হৰিহৰৰ যুদ্ধ হৰিহৰৰ যুদ্ধ কেলে হৈছিলে হৰিহৰৰ যুদ্ধ ক'ৰ পৰা আহিলে বিকজ হৰি হৈছে শ্ৰীকৃষ্ণ দেন হৰ হৈছে কোন আমাৰ শিৱজী তো দুইজনৰ মাজত যুদ্ধ এইটো কাৰণে হ'ল হৰি অৰ্থাৎ শ্ৰীকৃষ্ণৰ যি নাতিয়েক আছিলে নাতিয়েক হৈ গ'ল আমাৰ কোন আছিলে যি নাতিয়েক আছিলে নাতিয়েকে মানে উষাক মানে কি কৰিছিলে ভাল পাইছিলে তো উষা হৈছে আমাৰ কোন যে শোণিতপুৰৰ যি ৰজা বানাসুৰা তেখেতৰ জীয়েক আছিলে তো সেইটো কাৰণে যিটো বানাসুৰে ভাল পোৱা নাছিলে সেইকাৰণে যি শ্ৰীকৃষ্ণৰ নাতিয়েকক কি কৰিছিলে বন্দী বনাই থৈছিলে যি অনিৰুদ্ধা আছিলে তাৰপিছত কি হৈ গ'ল বন্দী বনোৱাৰ পিছত সেইটো কাৰণে শ্ৰীকৃষ্ণই হেৰি কৰিব আহিছিলে বচাবলৈ আহিছিলে তেখেতক বন্দীৰ পৰা মুক্ত কৰিব আহিছিলে আৰু যি বানাসুৰ আছিলে তেওঁ শিৱ ভক্ত আছিলে মানে শিৱই তেখেতক নিজৰ পুতেক হিচাপে মানিছিলে তো সেইটো কাৰণে অবভিয়াছলি নিজৰ পুতেকক বচাবলৈতো শিৱ আহিবই চ' সেইটো কাৰণে হৰি আৰু হৰৰ মাজত যুদ্ধ হৈছিলে তাৰপিছত আপোনালোকে মহাভাৰত চালে তাত দেখিব তাৰপিছত কি হৈ গ'ল সেইটো কাৰণে যুদ্ধ হৈছিলে শ্ৰীকৃষ্ণই তাৰ লগত কাজিয়া লাগিছিলে ৱেন বানাসুৰছ ডাটাৰ উষা মই কৈছিলোঁ ন যে উষাই কিডনেপ কৰিছিলে অনিৰুদ্ধক তাৰপিছত দ্য ক্ৰেনশ্যন অফ শ্ৰীকৃষ্ণ এতিয়া এইটো বেলেগত বেলেগভাৱে পাব মানে আপোনালোকে যদি কিবা চিনেমা চাইছে তো তাতো বেলেগকৈ পাব ইয়াত আছে আমাৰ অসমীয়া লিখা আছে এখন চাই ল'ব ইয়াত কৈছে নে আহিলে ভালুকা দ্য গ্ৰেণ্ডছন অফ বানাসুৰৰ নাতিয়েকজন আছে সেইজন হৈছে ভালুকা তেতিয়া তেওঁ কি কৰিলে নিজৰ কেপিটেলটো তেওঁ চেঞ্জ কৰিলে আৰু কেপিটেলটো চেঞ্জ কৰি পেলাই তেওঁ ক'লে নিলে ভালুকপুঙলৈ নিলে ভালুকপুং not far from the Balipara near Tezpur resort, and at the foothills of the Akka Hills. According to the Raghu Vansha, a king named Raghu crossed the Lohi, that is Brahmaputra, and defeated the king Pragadisha. এতিয়া ইয়াত বিভিন্ন ধৰণৰ ৰজা আহিলে তাৰপিছত কি হৈ গ'ল যিমানখিনি কথা আমি ভালদৰে গম পোৱা নাযায় আমি লিখাকে আমি একচুৱেলি ভালকে গম পোৱাৰ পৰা আমি এইখিনি কথা নহয় একচুৱেলি এইখিনি আমি জাষ্ট যিখিনি মই ক'লোঁ যে লিটাৰেচাৰ সাহিত্যত এনেকৈ পোৱা একুৰেটলি পোৱা নহয় এইবিলাক বস্তু একৰ্ডিং টু জুবিনী তন্ত্ৰ তাৰপিছত জুবিনী তন্ত্ৰৰ মতে কি হ'ল দেৱেশ্বৰ ৱাজ ৰুলিং ইন কামৰূপা দেৱেশ্বৰ নামৰ এজনে কামৰূপাত কি কৰিছিলে শাসন কৰি আছিলে তাৰপিছত চাকাইৰা যিটো চাকাইৰা আমি পাইছোঁ ইণ্ডিয়ান হিষ্ট্ৰীত আমি পাইছোঁ সেইটো যেতিয়া টাইমত হৈছিলে তেতিয়া দেৱেশ্বৰ নামৰ এজন কামৰূপত আছিলে মেনশ্যন ইজ অলছ' মেড নাগাখ্যা অৰ নাৰাশংকাৰা হু ফ্লৰিছ টুৱাৰ্ডছ দ্য এণ্ড অফ দ্য 4th century এট প্ৰতাপগড় নিয়েৰ বিশ্বনাথ চাৰিআলি এণ্ড অফ 4 kings তাৰপিছত চাৰিজন ৰজা আছিলে মিমাং গাজাং শ্ৰীবাং আৰু মৃগাং তাৰপিছত তেওঁ কি কৰিলে তেওঁলোকেও শাসন কৰিলে মানে 200 বছৰ ধৰি তেওঁলোকে শাসন কৰিলে বহুত আগৰ কথা কাৰণ এইটো আমি যদি পঢ়িছোঁ যে ইয়াত যি আছে মহিৰংগ দানৱৰ দিনৰে কথা তাৰপিছত আহি কিমান দূৰ আমি পাইছোঁহি হয়নে চ' বহুত আগৰে এইটো কথা এতিয়া আমি যিখিনিৰ পৰা আমি গম পাম সেইখিনি ইয়াৰ পৰাহে আমি গম পাম এজন ক্ষত্ৰিয় আছিলে ধৰ্মপাল ইট ইজ ছেইড ডেট কেম ফ্ৰম দ্য ৱেষ্ট এণ্ড ফাউণ্ডেড এ কিংডম ধৰ্মপালে এটা কিংডম বনালে হি মেড হিজ কেপিটেল ৱেষ্ট অফ গুৱাহাটী কেপিটেলটো কি বনালে ৱেষ্ট অফ গুৱাহাটী এণ্ড attracted their number of Brahmins and other high caste Hindus from North India. The sage of Kendukulai is said to have lived এতিয়া কি হ'ল এজন ঋষিমুনি আছিলে কেন্দুকুলাই কোৱা হয় যে সেইজনেও তাত কি কৰিছিলে সেই তেওঁৰ যি মানে ধৰ্মপালৰ দিনত তেখেতে কি কৰিছিলে মানে তাতে তেওঁ আছিলে আৰু তেওঁৰ দিনতে আছিলে কেন্দুকুলাই বুলি এজন ঋষি আছিলে He was succeeded in turn by Padma Narayan Chandra, Narayan and others ending with Ramchandra, whose capital is Ratnapur. So এইখিনি কথা আপোনালোকে কি হ'ব আমি ৰত্নপুৰত তেওঁ আমি যেতিয়া আমি পাম এতিয়া পালা ডাইনেষ্টি পাম চ' ৰত্নপুৰত আহিলে ইন মাজুলী আৰিমাত্তা ৱাজ অলছ' আনাডাৰ কিং হু ৰুল কামৰূপা এতিয়া হিষ্টৰিকেলি আমি যদি চাওঁ দ্য ফাৰ্ষ্ট কিং হু ৰুল অভাৰ কামৰূপা তেতিয়াহ'লে সেইজন হৈছে আমাৰ কি পুষ্য বৰ্মন আমি যদি হিষ্টৰিকেলি যদি চাওঁ আমাৰ আগৰখিনি আমাৰ কি হ'ল
যে আগতে মুখে মুখে কোৱা কিছুমান কথা, কিছুমান ডাঙৰ ডাঙৰ ঋষি মুনিয়ে কোৱা কিছুমান কথা, সেইখিনি তেনেকুৱা নিচিনা কথা। কিন্তু ইয়াৰ পৰা আমি যদি হিষ্ট্ৰীৰ প্ৰমাণ পোৱাৰ পৰা যদি আমি চাওঁ, পুষ্যবৰ্মন আহিলে আৰু পুষ্যবৰ্মনে কি কৰিব, এতিয়া আমাৰ বৰ্মন ডাইনেষ্টি স্থাপন কৰিব। বৰ্মন ডাইনেষ্টি স্থাপন কৰিব পুষ্যবৰ্মনে। আৰু পুষ্যবৰ্মন কাৰ সমসাময়িক আছিলে, কণ্টেম্পৰেৰী। তাৰমানে তেওঁ ইফালে পুষ্যবৰ্মনে শাসন কৰি আছে, ইফালে সমুদ্ৰগুপ্তই শাসন কৰি আছে, মানে ছেইম টাইমত সমুদ্ৰগুপ্তই। টাইম লাইনটো চাব পাৰে, 350 পৰা 380 পুষ্যবৰ্মন, দেন 350 পৰা 375লৈকে সমুদ্ৰগুপ্ত। এতিয়া পুষ্যবৰ্মনে এটা টাইটেল ল'লে, সেই টাইটেলৰ নাম হৈছে মহাৰাজা ধীৰাজ। টাইটেলটো লৈছে নিজকে, এটা টাইটেল লৈছে মহাৰাজা ধীৰাজ, হয়নে? and ensured steps to establish Kamrupa as a frontier state. তাৰমানে তেওঁ obviously নিজৰ দেশখনকটো ভাল বনাবলৈ চেষ্টা কৰিবই। He was followed by এতিয়া পুষ্যবৰ্মনৰ পিছত কোন আহিব? সমুদ্ৰ বৰ্মন আহিলে, ৱালা বৰ্মন আহিলে, কল্যাণ বৰ্মন আহিলে, গণপতি বৰ্মন আহিলে, মহেন্দ্ৰ বৰ্মন আহিলে। এতিয়া ইমানখিনি চবটো ইম্পৰ্টেণ্ট নহয়, এতিয়া আমি মহেন্দ্ৰ বৰ্মনৰ কথা অলপ চাওঁ। মহেন্দ্ৰ বৰ্মন কোন আছিলে? মহেন্দ্ৰ বৰ্মন ৱাজ দ্য ফাৰ্ষ্ট কিং যোনে কি কৰিলে, এটা ছাকচেছফুল ৱাৰ গুপ্তা আৰ্মিৰ লগত তেওঁ কি কৰিলে, এলান কৰিলে, তাৰমানে মানে জিকিলে। মানে এখন যুদ্ধ লাগিলে গুপ্তা আৰ্মিৰ লগত, যিখন তেওঁ জিকিলে, আৰু সেইজন তেওঁ প্ৰথমজন ৰজা, কামৰূপৰ প্ৰথমজন ৰজা যোনে গুপ্তা আৰ্মিৰ এগেইনষ্টত তেওঁ জিকিলে, মহেন্দ্ৰ বৰ্মন। আৰু তেওঁৱে প্ৰথমজন ৰজা, তেওঁৱে প্ৰথমজন বৰ্মন কিং। একচুৱেলি প্ৰথমজন কামৰূপৰ ৰজা নহয়, তেওঁ প্ৰথমজন কামৰূপৰ ৰজা, মানে কামৰূপৰ প্ৰথমজন ৰজা যিয়ে গুপ্তাৰ লগত জিকিলে। কিন্তু তেওঁ প্ৰথম বৰ্মন ৰজা যিজনে অশ্বমেধ যজ্ঞ কৰিলে। কিন্তু পুষ্যবৰ্মন হৈ গ'ল, বালা বৰ্মন হৈ গ'ল, তেওঁলোকে অশ্বমেধ যজ্ঞ কৰা নাছিলে। মহেন্দ্ৰ বৰ্মনে ফাৰ্ষ্ট কৰিলে যি অশ্বমেধ যজ্ঞ। ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো আহি থাকে। তাৰপিছত দ্য ৰুলাৰ অফ বৰ্মন ডাইনেষ্টি ফাউণ্ড ইটছ এপেক্স দ্য ৰুল অফ ভাস্কৰ বৰ্মন। ভাস্কৰ বৰ্মন হৈছে বৰ্মন ডাইনেষ্টিৰ শেষ ৰজা, আৰু যিজনে বহুত ফেমাছ আছিলে, আৰু তেওঁৰ দিনতে বহুত বৰ্মন ডাইনেষ্টি বহুত কি হৈ গ'ল, মানে বহুত উন্নতি হ'ল। বিকজ ইট ইজ উইথ দ্য ৰুল অফ ভাস্কৰ বৰ্মন দ্য নিউ এপক of Assam history opened. It was during his reign that Human Sang visited Kamrupa and wrote a memorable account. So আমি জানো যে ভাস্কৰ বৰ্মনৰ দিনত কি হৈছিলে, যে হিউমেন চাং আহিছিলে, আৰু হিউমেন চাং অহাৰ পিছত হিউমেন চাঙে দেখিলে যে আমাৰ এই যিখন ভাস্কৰ বৰ্মন কি কামৰূপৰ ৰজা আছিলে, তো কামৰূপখন চালে মানে হিউমেন চাঙে। চোৱাৰ পিছত তেওঁ কি কৰিব, এতিয়া কি যিখিনি বস্তু তেওঁ আগতে দেখা নাই বা যেনেকুৱা ইয়াত পৰিস্থিতি তেওঁ দেখিছে, তাৰ ওপৰত তেওঁ এটা কি লিখিব, কিতাপ এখন লিখিলে। সেইখনকে আমি মেমৰেবল একাউণ্ট বুলি কোৱা হয় একচুৱেলি। আৰু সেইখনৰ নামটো হৈছে CU কি। এইটো কুৱেশ্যনটো আহি থাকে, CU কি। এতিয়া হৰ্ষবৰ্ধন আছিলে, কণ্টেম্পৰেৰী আছিলে, তাৰমানে এইফালে ভাস্কৰ বৰ্মন আছে, ইফালে হৰ্ষবৰ্ধন আছে, মানে তো ভাস্কৰ বৰ্মন আৰু হৰ্ষবৰ্ধন সমসাময়িকভাৱে তেওঁলোকে শাসন কৰি আছিলে, আৰু তেওঁলোকৰ মাজত বন্ধুত্ব আছিলে। এতিয়া কি হ'ল, হৰ্ষবৰ্ধনে কি কৰিছিলে, হৰ্ষবৰ্ধনৰ ককায়েক এজন আছিলে আৰু ভনীয়েক এজনী আছিলে। চ' ভনীয়েকজনী যেতিয়া বিয়া দিলে, ভনীয়েকজনীক ছিষ্টাৰজনীক বেলেগলৈ বিয়া দিলে, আৰু আমি এইটো ইণ্ডিয়ান হিষ্ট্ৰী ডিছকাছ কৰি থৈছোঁ। তো বিয়া দিয়াৰ পিছত তেওঁ কি হৈ গ'ল, এতিয়া তেওঁক মানে কি হ'ল, বেলেগৰ লগত কাজিয়া লাগিলে, ভনীয়েকৰ হাজবেণ্ড। তো হাজবেণ্ডক তেওঁলোকে মাৰি পেলালে, দুজন লগ লাগি পেলাই মাৰি পেলালে। মাৰি পেলোৱাৰ পিছত এতিয়া ভনীয়েকজনীক তেওঁলোকে কি হৈ গ'ল, লৈ যোৱাৰ পিছত এই হৰ্ষবৰ্ধনৰ ককায়েক গ'ল মাৰিবলৈ, মানে যোনজনে হত্যা কৰিলে বা যোনজনে অপহৰণ কৰি থৈছে ভনীয়েকক, তেওঁক মাৰিবলৈ কি হৈ গ'ল, ককায়েকজন গ'ল, হৰ্ষবৰ্ধনৰ ককায়েক। তো ককায়েক যোৱাৰ পিছত ককায়েকে এজনক মাৰি দিলে, কিন্তু এজনে বাকী যিজন থাকি গ'ল সেইজনে আকৌ ককায়েকক মাৰি দিলে। এতিয়া ইফালে থাকিলে কোন, ইফালে অকল হৰ্ষবৰ্ধন থাকিলে, ইফালে আনজন অকল এইজন থাকিলে, ভনীয়েকটো। তাৰপিছত ভনীয়েকটো তাতে আছে ছাপ'জ। লাষ্টত গৈ হৰ্ষবৰ্ধনে কি কৰিলে, কামৰূপৰ ৰজা আমাৰ ভাস্কৰ বৰ্মনৰ পৰা কি হৈছিলে, কিবা খুজিছিলে, সহায় খুজিছিলে, সহায়টো কৰিলে, আৰু লাষ্টত গৈ পেলাই তেওঁ তাক মাৰি পেলালে আৰু নিজৰ ভনীয়েকক লৈ আহিলে। সেইটো কথা। সেইটো কাৰণে তেওঁলোকৰ ফ্ৰেণ্ডশ্বিপটো বহুত ভাল মানে। তো ফ্ৰেণ্ডশ্বিপ ৱাজ দ্য কি ৱৰ্ড ইন দ্য ৰিলেশ্যন অফ দিছ টু কিংছ। হৰ্ষবৰ্ধন অনাৰ্ড ভাস্কৰ বৰ্মন এট দ্য কনফাৰেন্স অফ হেল্ড ইন কনৌজ। তো যেতিয়া তেওঁ জিকি আহিলে, তো ইয়াৰ পৰা যেতিয়া ভনীয়েকক লৈ আহিলে বা তেওঁ যুদ্ধখন যেতিয়া জিকি আহিলে, তাৰপিছত তেওঁ এখন কি কৰিলে, মানে এখন কনৌজত এখন তেওঁলোকে চেলিব্ৰেশ্যনৰ কাৰণে এটা কি বনালে, পাৰ্টি এৰেঞ্জ কৰিলে। তাতে কনৌজত হৈছিলে। তো তাত ভাস্কৰ বৰ্মনকো মাতিছিলে, তেওঁ তাত গৈছিলে। ভাস্কৰ বৰ্মন বেচেলৰ কিং আছিলে, তেওঁ বিয়া হোৱা নাছিলে, সেইকাৰণে তেখেতক কি বুলি কোৱা হয়, কুমাৰ ভাস্কৰ বৰ্মন বুলি কোৱা হয়, কুমাৰ ভাস্কৰ বৰ্মন। সেইটো ইম্পৰ্টেণ্ট কুৱেশ্যন, এইবিলাক আহি থাকে। দ্য ডাইনেষ্টি অফ দ্য বৰ্মন কিংছ এণ্ডেড উইথ ভাস্কৰ বৰ্মন। যিটো মই ক'লো আপোনালোকক যে ভাস্কৰ বৰ্মন কি আছিলে, শেষ ৰজা আছিলে। ইয়ালৈকে আমি বুজি পাইছোঁ, ঠিক আছে। মানে এতিয়া ভাস্কৰ বৰ্মন কেতিয়ালৈকে শাসন কৰিলে, 650 AD লৈকে। এইখিনি অসমীয়া লিখা আছে, আপোনালোকে চাই ল'ব যে ভাস্কৰ বৰ্মন 650 খ্ৰীষ্টাব্দলৈকে সমাপ্ত হৈ গ'ল। তাৰপিছত সমসাময়িক কোন কোন আছিলে, হৰ্ষবৰ্ধন আছিলে সমসাময়িক, তেওঁলোকৰ বন্ধুত্ব আছিলে, এইবিলাক বস্তু লিখা আছে চিম। তাৰপিছত এতিয়া কি আহিব, যে শালস্তম্ভ ডাইনেষ্টি। শালস্তম্ভ ডাইনেষ্টি আহিলে ৱাজ দ্য নেক্সট ইন দ্য লাইন হুইচ বিগান উইথ দ্য ৰেইন অফ চিফটেইন কল্ড শালস্তম্ভ। তো এতিয়া শালস্তম্ভ যি ডাইনেষ্টি,
শালস্তম্ভ বুলি কওঁ বা ইংলিছত শালস্তম্ভ। এইটো কোনে কৰিলে? শালস্তম্ভই কি কৰিলে? এষ্টাব্লিছ কৰিলে। মানে বৰ্মন ডাইনেষ্টিত কি আহিলে? শালস্তম্ভ ডাইনেষ্টি আহিলে। আমি বৰ্মন ডাইনেষ্টি অলৰেডি আমি পালো, হয় নাই? তাৰপিছত আহিলে এমং অল দ্য কিংছ অফ দ্য শালস্তম্ভ ডাইনেষ্টি শ্ৰী হৰ্ষদেৱা কি আছিলে? তেওঁ ভাল ৰজা আছিলে শ্ৰী হৰ্ষদেৱা। এইটো আহিব পাৰে হু ৱাজ দ্য বেষ্ট কিং অফ শালস্তম্ভ ডাইনেষ্টি? চ' শ্ৰী হৰ্ষদেৱা। হিজ কিংডম এক্সটেণ্ডেড আপ টু গড়, মানে এইটো লোকেশ্যনো দিছে যে তেওঁৰ যি ৰাজ্য ক'ৰ পৰা ক'ৰলৈকে বিস্তৃত হৈ আছিলে। আপ টু গড়, নৰ্থ বেংগল, উৰিষ্যালৈকে কালিংগা, দেন কুশাল, নৰ্থ বিহাৰ। ইমানখিনি জেগালৈকে তেখেতৰ যিটো ৰাজ্য সেইটো বিস্তৃত হৈ আছিলে। কাৰ ৰাজ্য? শ্ৰী হৰ্ষদেৱাৰ। আফটাৰ দ্য লাষ্ট কিং অফ দিছ ত্যাগ সিংহ কি আছিলে? শালস্তম্ভ ডাইনেষ্টিৰ শেষ ৰজা আছিলে। এইটো আহে শেষ ৰজা কোন আছিলে? ত্যাগ সিংহ বা ত্যাগ সিংহ আছিলে 970 পৰা 990 AD লৈকে। তাৰপিছত ব্ৰহ্মপালা আহিলে। ব্ৰহ্মপালা এতিয়া কি কৰিব? নিউ ডাইনেষ্টি বনাব, সেইটো হৈছে পালা ডাইনেষ্টি। ব্ৰহ্মপালা আহিলে, ব্ৰহ্মপালাই পালা ডাইনেষ্টি বনালে, ঠিক আছে? কাৰণ এতিয়াতো ত্যাগ সিংহই কি কৰিলে? ত্যাগ সিংহৰ দিনত শেষ হৈ গ'ল শালস্তম্ভ ডাইনেষ্টি, তো নতুন ডাইনেষ্টি আহিলে হুইচ ইজ পালা ডাইনেষ্টি। 990 পৰা 1010 AD লৈকে ব্ৰহ্মপালাই শাসন কৰিলে। হু অপেন দ্য ডোৰ টু এ নিউ ডাইনেষ্টি? পালা ডাইনেষ্টি। ৰত্নপালা আহিলে, তাৰপিছত ব্ৰহ্মপালাৰ পিছত কোন আহিব? ৰত্নপালা। দ্য son of the ব্ৰহ্মপালা was the most famous king। তো ইয়াত কোন আছিলে ফেমাছ? ৰত্নপালা ফেমাছ আছিলে। তো ব্ৰহ্মপালাৰ পুতেক আহিলে ৰত্নপালা। চ' ৰত্নপালা বহুত ফেমাছ আছিলে পালা ডাইনেষ্টি। যেনেকৈ শ্ৰী হৰ্ষদেৱা বহুত ফেমাছ আছিলে শালস্তম্ভ ডাইনেষ্টি। তাৰপিছত আহিলে এতিয়া most famous king of the dynasty জয়পালা, লাষ্ট ৰুলাৰ আছিলে। তো পালা ডাইনেষ্টিৰ শেষ ৰুলাৰ কোন আছিলে? জয়পালা। জয়পালা শেষ ৰুলাৰ আছিলে, লাষ্ট ৰুলাৰ অফ দিছ ডাইনেষ্টি। চ' তেখেতে 1120 পৰা 1138 AD লৈকে তেওঁ শাসন কৰিলে, ঠিক আছে? চ' এইটো হৈছে জয়পালা। আমি ইয়াত পাইছো অসমীয়া লিখা আছে জয়পালা। তাৰপিছত ইয়াত হৈছে আমাৰ কি পালা ডাইনেষ্টি তেওঁ কি কৰিলে? স্থাপন কৰিলে। এতিয়া যি মোহামেডান ইনভেজন আমি পাওঁ, মই আপোনালোকক যি হিষ্ট্ৰী কুৱেশ্যন কেইটা দিছিলোঁ, হিষ্ট্ৰী আমি 50টা বেষ্ট কুৱেশ্যন দিছিলোঁ। ইয়াত অলমষ্ট গোটেই হিষ্ট্ৰীটোৱে মই ইয়াত ডিছকাছ কৰি থৈছোঁ। 50টা বেষ্ট কুৱেশ্যন হ'ব পাৰে MCQটো, কাৰণ মই তাত অলমষ্ট বহুতখিনি কথাই ডিছকাছ কৰি থৈছোঁ ইম্পৰ্টেণ্ট। সেইখিনি চাই ল'ব আপোনালোকে। তাত মই কৈছিলোঁ যে কেনেকৈ আমাৰ এটেক কৰিছিলে, কেইবাৰ এটেক কৰিলে, কি হ'ল। তাত মই কৈছিলোঁ যে 1206ত প্ৰথম আমাৰ মোহামেডান যি ইনভেজন হ'ল, তাৰপিছত কি হৈ গ'ল? সেইটো কাৰ দিনত হৈছিলে? পৃথু এজনৰ দিনত হৈছিলে। পৃথুৱে তেতিয়া কামৰূপ ৰাজ্য মানে এইটো কি কৰিছিলে? চলাই আছিলে। কামৰূপ ৰাজ্যত তেওঁ ৰাজত্ব কৰি আছিলে। তেওঁ একচুৱেলি খেন ডাইনেষ্টি হয় পৃথু। হু ৱাজ স্কিল ইন এ বেটেল? তাৰপিছত তেওঁ ইলটুটমিছৰ এখন বেটেলৰ লগত, ইলটুটমিছ কোন আছিলে আমি পাইছোঁ, হয়নে? ইলটুটমিছ কোন আছিলে মোক কওকচোন বাৰু, আপোনালোকে কওক ইলটুটমিছ কোন আছিলে? আমি ইণ্ডিয়ান হিষ্ট্ৰীত পাই থৈছোঁ, ইণ্ডিয়ান হিষ্ট্ৰী মই পঢ়াই কমপ্লিট কৰি থৈছোঁ। মানে এইখিনি যিখিনি ক্লাছ মই আপোনালোকক কৈছোঁ, এইটো ক্লাছ ক্লাছ 7ৰ বুক পঢ়াই থৈছোঁ। তাতে যি ইলটুটমিছ তাতে আছে, শ্লেভ ডাইনেষ্টিৰ কথা কৈছিলোঁ, হয় নাই? ইলটুটমিছ সেইখিনি আপোনালোকে অলৰেডি মনত আছে চাগে, আপোনালোকে পঢ়িছে চাগে, অলৰেডি প্ৰিপেয়াৰ কৰি আছে, আপোনালোকে মনত থাকিব লাগে, হয় নাই? 1228ত। তাৰপিছত ডিউৰিং দ্য ছেকেণ্ড ইনভেজন বাই ইখতিয়ান উজবাগ আহিলে। তাৰপিছত তুঘ্ৰীল খান আহিলে এবাউট 1257। দ্য কিং অফ কামৰূপা সন্ধ্যা। কিং অফ কামৰূপা তেতিয়া কোন আছিলে? সন্ধ্যা আছিলে। তেতিয়া তেওঁ কি কৰিলে? নিজৰ কেপিটেলটো চেঞ্জ কৰিলে, বিকজ বেলেগে এটেক কৰিছে। কামৰূপ নগৰৰ পৰা ক'লে কমলাপুৰলৈ চেঞ্জ কৰিলে। কামৰূপ নগৰৰ পৰা কমলাপুৰলৈ চেঞ্জ কৰিলে। তাৰপিছত ফ্ৰম দেন অনৱাৰ্ডছ কমতাছ ৰুলাৰ ৱাজ কল কমতেশ্বৰ। সেইদিনাখনৰ পৰা কি হ'ল? যিহেতু তেওঁ কমতাপুৰলৈ লৈ গ'ল, সেইকাৰণে কমতাপুৰলৈ লৈ যোৱাৰ কাৰণে সেইটো কি হৈ গ'ল? কমতেশ্বৰ হৈ গ'ল। মানে যদি তাত শাসন কৰিছে কোনোবাই, তেতিয়াহ'লে এইটো কি হ'ব? কমতেশ্বৰ বুলি কোৱা হয়। According to the tradition, Lower Assam and the adjacent the part of Bengal subsequently formed a kingdom called Komata and its ruler beginning to forget Dulab Naran. তাৰপিছত কমতা নতুনকৈ এখন ৰাজ্য বনালে, সেইখন হৈছে কমতা। কমতাত তাৰপিছত দুৰ্লভ নাৰায়ণে শাসন কৰিবলৈ ল'লে। হি ইজ ফলোড বাই ইন্দ্ৰনাৰায়ণে তাৰপিছত শাসন কৰিলে। তাৰপিছত আমি প্ৰবেবলি এইটো কোৱা হৈছে যে ইন্দ্ৰনাৰায়ণ শেষ ৰজা এই আমাৰ কমতাৰ ৰাজ্যৰ, ঠিক আছে? এতিয়া ইয়াত আছে ডিউৰিং দ্য লাষ্ট পাৰ্ট অফ দ্য 14th century, আৰিমাত্তা ৱাজ দ্য ৰুলাৰ অফ গড়। যি 14th century ফালে আহি আছোঁ এতিয়া আমি, আৰিমাত্তা ৱাজ দ্য ৰুলাৰ অফ গড় ৰুলাৰ আছিলে। সেই গড়ৰ পাৰ্টটো ক'ৰ আছিলে? দ্য নৰ্দাৰ্ণ ৰিজিয়ন অফ ফৰ্মাৰ কমতাপুৰ। যি কমতাপুৰৰ কথা মই এতিয়া ক'লোঁ, ট্ৰেন্সফাৰ কৰিছিলে যে, তো সেইডোখৰ মানে নৰ্দাৰ্ণ ৰিজিয়ন, মানে ওপৰ ফালে আছিলে গড়। হু হেড হিজ কেপিটেল এট বৈদ্যাগড়। দ্য লাষ্ট ডিচেণ্ডেণ্ট অৰিমাত্তা ৱাজ মৃগাংকা হু ডাইড চাইল্ডলেছ ফলোড বাই দ্য ভূঞাছ। তাৰমানে এই যিটো বস্তু দেখাইছে, এতিয়া আমি 14th century পাইছোহি। তাৰমানে কি হৈছে যে আহোমৰ পাৰ্টটো চলি আছে, আহোম কিংডম চলি আছে, কিন্তু আহোমৰ পাৰ্টটো আমি পোৱাগৈ নাই। আহোমৰ বাহিৰত কি হৈ আছে সেই বস্তুটো ইয়াত দেখাই আছে। And after invasion of the Mughals in the 15th century, many Muslims settled in the state. They can be said be the first Muslim settlers of the region. তাৰপিছত বহুত মানুহ আহিলে বেলেগৰ পৰা।
In the 15th century, a line of Khen kings, Maurya Khen dynasty, rose to power, and Nilambar, the third and the last of his line, overthrown in 1498 by Hussein Shah. তো এতিয়া মেইনলি কি হৈ গ'ল যিখিনি তাত শাসন কৰি আছিলে কমতাপুৰত হৈ গ'ল বা কমতাটো গুচি পেলাই কি হ'ল কমতাপুৰ হ'ল কমতা ৰাজ্য বনালে তাৰপিছত ইয়াত হুছেইন শ্বাহে এটেক কৰাৰ পিছত কি হৈ গ'ল নীলাম্বৰ মানে লাষ্ট আছিলে থাৰ্ড আছিলে আৰু লাষ্ট হৈ গ'ল তাৰপিছত সেইটো কি হৈ গ'ল লং চেজ টুক দ্য কেপিটেল তেওঁলোকে লৈ ল'লে কমতাপুৰ বাই হিজ ষ্ট্ৰেটেজি হয়নে সেইটো লৈ ল'লে এতিয়া এইখিনি বস্তু আছিলে মই অলৰেডি আপোনালোকক কৈছোঁ মেইনলি আমি ইয়াৰ যিটো সমসাময়িকভাৱে ক'ত চলি আছে এতিয়া আহোম ৰাজ্য তাত কিবা চলি থাকিব তো আহোম ৰাজ্যৰ চলি আছে তাত কিন্তু আমি ইয়াত এইখিনি কথা জাষ্ট চমু আভাস এটা পাইছোঁ হয়নে তো আহোম ৰাজ্য আমি ইয়াত পাছত ডিছকাছ কৰিম কাৰণ একেলগেতো ডিছকাছ কৰিব নোৱাৰোঁ এতিয়া হৈছে চুতীয়া কিংডম কেনেকুৱা আছিলে ডিউৰিং দ্য আৰ্লিয়াৰ পাৰ্ট অফ দ্য 13th century when the Ahoms established their rule over Assam যিটো আমি কৈছোঁ আহোম আহিছে with the capital at শিৱসাগৰ তাৰমানে ক'ত চৰাইদেউত তেওঁ ফাৰ্ষ্ট কেপিটেল বনাইছিলে 1253 হয়নে শিৱসাগৰ the Subansiri area and the by banks of the Disang river were under control of the Sutias যেতিয়া আহোম আহিছে suppose আহোম আহি পেলাই তেওঁ 1228 আহিলে আৰু 1253 তেওঁলোকে ফাৰ্ষ্ট কেপিটেল বনালে কেপিটেল বনোৱা টাইমত কি আছিলে চুতীয়া ক'ত শাসন কৰি আছিলে যে সুবানচিৰি এৰিয়া আছিলে আৰু যি দিচাং যি ৰিভাৰ আছে তাৰ যিবিলাক বেংক এৰিয়া মানে দিচাঙৰ যিটো পাৰ সেই পাৰবিলাকত কাৰ শাসন আছিলে চুতীয়াৰ শাসন আছিলে চুতীয়াবিলাকৰ শাসন আছিলে According to the popular Sutia legend, Sutia King Birpal established his rule in Sadian in 1189 1189 খ্ৰীষ্টাব্দত তেখেতে কি কৰিলে বীৰপালে কি কৰিছিলে তেওঁৰ যি শাসন সেই শাসনটো তেওঁ ইষ্টাব্লিছ কৰিছিলে বুলি ইয়াত কোৱা হৈছে ঠিক আছে He was succeeded by 10 kings, of whom the 8th king Dhir Narayan and Dharmaraj had a son, Sadak Narayan, and a daughter Sadhini. তো তেওঁৰ কি আছিলে তেওঁৰ 10 কিং তো তেওঁৰ পাছত 10 জন ৰজা আহিলে কিন্তু 8 নম্বৰ 8 কিং whom the 8th king Dhir Narayan and Dharmaraj had a son. তো তেওঁৰ 8 নম্বৰ ৰজাজনৰ এজন ল'ৰা আছিলে এজনী ছোৱালী আছিলে সাধিনী আৰু সাধক নাৰায়ণ In his old age, he handed over his kingdom to his son-in-law Nityapal. তো তেওঁ কি কৰিলে 8 নম্বৰ ৰজাজনে তেওঁৰ যি son-in-law আছিলে সাধিনীক যোনে বিয়া পাতিছিলে নিত্যপাল তো নিতাই বা নিত্যপাল তেখেতক কি কৰিলে তেখেতক মানে ৰাজ্যভাৰ দি দিলে লেটাৰ অন নিত্যপালে ইমান ভাষণ কৰাত ভাল নাছিলে শাসন কৰিব নোৱাৰিলে আৰু নোৱাৰাৰ কাৰণটো হ'ল কি তেখেতক এটেক কৰিলে একচুৱেলি কোনে এটেক কৰিলে আহোম কিঙে আমি যে পাই থাকোঁ যে চুহুংমুঙৰ দিনত চুতীয়া ৰাজ্য মানে আহোমৰ শাসনলৈ অনা হ'ল বুলি আমি পাই থাকোঁ হয়নে annexed by আহোম কাৰ দিনত হয়নে এইটো যে আমি পাই থাকোঁ চুহুংমুং ইয়াৰ আনচাৰটো যে চুহুংমুং হয় সেইটো ক'ৰ পৰা আহিলে সেইটোৱে এইটো যে নিত্যপাল বা যি নিতাই তেখেত উইক আছিলে চুতীয়া ৰাজ্যৰ একেবাৰে লাষ্টত যিহেতু তেখেত কি আছিলে জোঁৱায়েক আছিলে আৰু জোঁৱায়েকক দি দিছিলে কাৰণ তেওঁ জোঁৱাই আছিলে কাৰণে উইক নাছিলে তেওঁ একচুৱেলি উইক আছিলে তেওঁ মানে শাসন কৰাৰ যোগ্য নাছিলে তো সেইটো কাৰণে কি হৈ গ'ল তেখেতৰ সুবিধাক লৈ পেলাই চুহুংমুঙে কি কৰিলে চুহুংমুঙক আমি দিহিঙীয়া ৰজা বুলিও জানো যোনে কি কৰিলে এনেক্সড ইট টু দ্য আহোম কিংডম চ' আহোম কিংডমৰ লগত লগ লগাই দিলে কি লগ লগাই দিলে চুতীয়া কিংডম এইটো কুৱেশ্যন আহি থাকে কাৰ দিনত চুতীয়া কিংডম আহোমৰ ৰাজ্যৰ শাসনভাৰলৈ আহিল সাধিনী এণ্ড নিত্যপাল কমিটেড ছুইচাইড তো যেতিয়াই নিজৰ শাসনলৈ আনিলে তাৰপিছত সাধিনী আৰু নিত্যপাল তেওঁলোকে কি কৰিলে ছুইচাইড কৰি দিলে এয়া আছিলে চুতীয়া কিংডম যিটো ইয়াত অসমীয়াত লিখা আছে আত্মহত্যা কৰিলে লাষ্টত গৈ পেলাই সুন্দৰ সুযোগ প্ৰদান কৰিলে আৰু তেওঁ মানে কি আছিলে তেখেতক যেতিয়া ৰাজ্যভাৰ দিলে তেওঁ চুহুমুঙে আৰু ভাল পালে ঠিক আছে চ' আমি আজি চুতীয়া কিংডমলৈকে ডিছকাছ কৰিলোঁ তাৰপিছত আমি আৰু আছাম হিষ্ট্ৰী আমি আৰু তাৰপিছৰ পৰা আমি ডিছকাছ কৰিম ইয়াৰ পিছত নেক্সট কাইলৈ 9টা বজাত চ' মই আশা কৰিছোঁ যে আমি যি ডিছকাছ কৰিছোঁ আজি যি ডিছকাছ কৰিলোঁ এতিয়ালৈকে আপোনালোকে ভালদৰে বুজি পাইছে আৰু যদি কাৰোবাৰ কিবা ডাউট থাকে মোক জনাব যদি কাৰোবাৰ কিবা প্ৰব্লেম আছে মোক জনাব আৰু আমি ইয়াতে ক্লাছটো শেষ কৰিছোঁ এণ্ড থেংক ইউ যদিহে ক্লাছটো যদি ভাল পাইছে তেতিয়াহ'লে এটা লাইক কৰিব পাৰে আৰু এটা ছাবস্ক্ৰাইব কৰিব পাৰে যদি কৰা নাই চ' থেংক ইউ এভৰি ওৱান এণ্ড গুড নাইট টেক কেয়াৰ এণ্ড কিপ লাৰ্নিং